অমৃতসর পাওয়ার্ড বাই সিএইচএইচ জেট প্রতিটো ঢালাইয়ের প্রাণ। বিহুপতৰ নিৰ্বাচনী প্ৰচাৰ চলাবলৈ কাইলৈ অসমলৈ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী, গুৱাহাটীত বিজেপি প্ৰাৰ্থী বিজুলী কলিতা মেধিৰ হৈ প্ৰধানমন্ত্ৰীয়ে চলাব প্ৰচাৰ। বুধবাৰে নলবাৰীত বৰপেটাৰ মিত্ৰজোঁট প্ৰাৰ্থী ফণীভূষণ চৌধুৰীৰ হৈ প্ৰধানমন্ত্ৰীৰ প্ৰচাৰ। উত্তৰ পূবত গৃহমন্ত্ৰী অমিত শ্বাহৰ নিৰ্বাচনী প্ৰচাৰ, আগৰতলাত অমিত শ্বাহৰ নিৰ্বাচনী প্ৰচাৰ। কালি নিশা আগৰতলাত উপস্থিত হোৱা গৃহমন্ত্ৰীগৰাকী আইজলৰ লগতে মণিপুৰতো চলাব নিৰ্বাচনী প্ৰচাৰ। অসমৰ পাছত উত্তৰ পূবৰ দুই বিজেপি শাসিত ৰাজ্যত প্ৰচাৰ গৃহমন্ত্ৰী। মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মার ধারাবাহিক নির্বাচনী প্রচার, আজি তিনিখনক জনসভাত ভাগ লব মুখ্যমন্ত্রীগিয়ে। পূজায়ত কাজিরঙা প্রার্থী কামাখ্যা প্রসাদ তাসার হয়ে প্রচার চলার রঙাপড়া আর তেজপুরতো শোণিতপুরের বিজেপি প্রার্থীর হয়ে ভাগ লব প্রচার সভাত। বিধায়ক আব্দুর রশিদ মন্ডলক প্রাণ নাশর ভাবুকি, ফোনযোগে ভাবুকি। আব্দুর রশিদ মন্ডলক বঙ্গালী ভাষা জয়পুরের ফোন করে ভাবুকি দিয়ার অভিযোগ। আব্দুর রশিদর নিশা এগারোটা বজাত ফোন করে রকিবুলক কিয় বিরোধ করেছে বলে আব্দুর রশিদক অচিনাক্ত লোকর ভাবুকি। দিনে নিশায় নির্বাচনী প্রচার কেন্দ্রীয় মন্ত্রী সর্বানন্দ সোণোৱালের। পহিলা বহাগর নিশা 10 নং ওয়ার্ডত প্রচার চলালে ডিব্রুগড় লোকসভা সমষ্টির প্রার্থীগিয়ে। সংখ্যালঘু প্রধান অঞ্চলট কেন্দ্রীয় মন্ত্রী তথা ডিব্রুগড়ের বিজেপি প্রার্থীগীর প্রতি দেখা গল ব্যাপক সঁহারি। কেরালাত নির্বাচনী প্রচার চলাবলে যাওয়া কংগ্রেস নেতার রাহুল গান্ধীর হেলিকপ্টার তালাচী। কেরালার ওয়েনার সমষ্টিত রাহুলের হেলিকপ্টার অবতরণের সময়তে ফ্লাইং স্কোয়াডে তালাচী চলায় রাহুলের হেলিকপ্টার। ফ্লাইং স্কোয়াডে এনে ভূমিকাত কংগ্রেসত বিরূপ প্রতিক্রিয়া। পহিলা বহাগর দিনায় তিতাবরের খারখাত হৃদয় বিদারক ঘটনা। গোয়াত কর্মরত খারখার দুই যুবকর পথ দুর্ঘটনাত করুণ মৃত্যু। পুত্র ভতিজাকর মৃত্যুর বাতরি পায় চরম পথ বাছি ললে এজন লোকে। আর্থিকভাবে দৈন্য পরিয়ালটির গোয়ারপা দুই যুবকর মৃততে অনাটো হয়ে পড়ছে এটা প্রত্যাহ্বান। গোলাঘাটর সারিঙিয়াত চাঞ্চল্যকর ঘটনা। এগারী মহিলাক হত্যা করে পুতি থলে ঘরের পাছফালের বাড়ি। এসপ্তাহে নিরুদ্দিক হয়ে আছিল রূপজ্যোতি বরা হাজরিকা নামের মহিলাগী। হত্যার অভিযুক্ত যুগল নায়কে স্বীকার করলে হত্যার কথা। চুংলো আরক্ষী চকী এএসআই রেনসিং রংপিক রিজার্ভ ক্লোজ। নগাঁও আরক্ষী অধীক্ষকে রিজার্ভ ক্লোজ করলে রেনসিং রংপিক। বিজেপি কর্মীর উপর লাঠিচার্জ করেছিল চুলুং আরক্ষী। এএসআই রেনসিং রংপিক পুরাশক্ত অবস্থা থাকার অভিযোগ বিজেপি কর্মীর। মিজোরামত ভয়ঙ্কর অগ্নিকাণ্ডত প্রাণ গল এজনের। বিধ্বংসী জুইত জ্বলি ভস্মীভূত হয়েছে দুটাক বাসগৃহ। এটা পরিয়ালের পাকঘরের সূত্রপাত হয়েছিল জুই। স্থানীয় রাজ্যের তৎপরতাত অগ্নি নিরাপক বাহিনীয় নির্বাপন করে জুই। নমস্কার, স্টুডিওত মই প্রিয়াঙ্কা আহিছো খবৰ মাজলৈ। উত্তৰ পূবত গৃহমন্ত্রী অমিত শ্বাহৰ নির্বাচনী প্রচার কালি নিশা আগরতলাত উপস্থিত হয়েছে গৃহমন্ত্রীগী। ত্রিপুরার রাজধানী চহৰখনৰ লগতে মণিপুৰতো অমিত শ্বাহৰ নির্বাচনী জনসভা। অসমৰ পাছত উত্তৰ পূবৰ দুই বিজেপি শাসিত ৰাজ্যৰ প্রচার গৃহমন্ত্রীগী। উত্তৰ পূবৰ দুই ৰাজ্যত নির্বাচনী প্রচার সামৰি ৰাজস্থানলৈ ৰাওনা হব কেন্দ্রীয় গৃহমন্ত্রীগী। সন্ধিয়া ৰাজস্থানত বিশাল ৰোড শ্বত অংশগ্রহণ কৰি নির্বাচনী প্রচার চলাব অমিত শ্বাহে। কমিটমেন্ট করতে মিত্র কমিটমেন্ট করতে ট্রাইবল ভাই সম্মান কি বাত করতে ট্রাইবল সংস্কৃতি কি বাত করতে ঘুসপেট অব তক কিসনে হোনে দি কমিউনিস্টো নে হোনে দি কংগ্রেস নে হো দি নরেন্দ্র মোদি সরকার নে বাড় কো পুরি করনে কা কাম কর কর ঘুসপেট কো রোকনে কা 90% কাম কিয়া হে। মোদি জি কো তিসরা মৌকা দিজিয়ে 7% ঘুসপেট ওয়াহাঁ সে রুক জায়েগি। এ মোদি কা গ্যারান্টি হে মিত্র, মোদি কা গ্যারান্টি। ভাইও বহনো, মহারাজা বিক্রমদেব কা হমারে ত্রিপুরা পর বহুত বড়া উপকার হে। আজ ভারতীয় জনতা পার্টি নে আগে আইয়ে জরা ইনকে হি পরিবার সে কৃতিদেব সিং জি কো টিকিট দিয়া হে। মে আপকো অপিল করনে আয়া হুঁ কৃতিদেব সিং জি কো সমর্থন কর কর নরেন্দ্র মোদি কো সমর্থন করিয়ে।
खुदीदेव सिंह जी के सामने बताया दबाया हुआ हर बटन सीधा आपका वोट नरेंद्र मोदी को मिलने वाला है, मोदी को प्रधानमंत्री बनाने वाला है। मुझे बताओ 26 तारीख को कमल के निशान पर बटन दबाएंगे क्या? जरा जोर से बोले, दबाएंगे? भाजपा को जिताएंगे? कृतिदेव सिंह जी को जिताएंगे? मोदी जी को तीसरी बार प्रधानमंत्री बनाएंगे? तो मेरे साथ दोनों हाथ उठाइए, उठाइए दोनों हाथ, विजय के संकल्प की मुट्ठी बीचिए और प्रचंड आवाज से बोलिए, भारत माता की, भारत माता की, भारत माता की, वंदे वंदे वंदे। आप सभी का बहुत बहुत धन्यवाद। প্ৰচাৰ এয়া আছিল, আমি আগবঢ়ালোঁ পোনপটীয়া সম্প্ৰচাৰ। আৰু ইয়াৰ পিছত ৰাজস্থানৰ এখন জনসভাত অংশগ্ৰহণ কৰিব অমিত শ্বাহে। বিহুৰ বতৰত অব্যাহত আছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ ধাৰাবাহিক নিৰ্বাচনী প্ৰচাৰ। আজি চাৰি ঠাইত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ নিৰ্বাচনী প্ৰচাৰ। লামডিঙত উপস্থিত হৈ প্ৰচাৰ চলাইছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। লামডিঙৰ পিছত বৰপুখুৰী আৰু ৰঙাপৰাত বিজয় সংকল্প যাত্ৰাটো অংশ ল'ব মুখ্যমন্ত্ৰীগৰাকীয়ে। ইয়াৰ পিছতে সন্ধিয়া 5 বজাত তেজপুৰত বিশাল ৰোড শ্ব'ত অংশগ্ৰহণ কৰি ৰঞ্জিত দত্তৰ হৈ প্ৰচাৰ চলাব মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। আমি সকলোৱে জানো যে বিজেপি যেতিয়া ইলেকশ্যনত জিকিব, ভাৰতৰ প্ৰধানমন্ত্ৰী কোন হ'ব? নৰেন্দ্ৰ মোদী। আৰু কংগ্ৰেছ দলে কাক প্ৰাৰ্থী থিয় কৰাইছে যে ইলেকশ্যন কংগ্ৰেছ জিকিলে কোন প্ৰধানমন্ত্ৰী হ'ব? ৰাহুল গান্ধী। এতিয়া মই লামডিঙৰ ৰাইজক এই কথা বুজোৱাৰ নিশ্চয় প্ৰয়োজন নাই যে নৰেন্দ্ৰ মোদী আৰু ৰাহুল গান্ধী দুইজনৰ ভিতৰত ভাল প্ৰধানমন্ত্ৰী কোন হ'ব। আমি সকলোৱে জানো যে নৰেন্দ্ৰ মোদী ডাঙৰীয়াই আমাৰ ভাৰতবৰ্ষত যিবিলাক কাম আমি আগতে কোনেও কল্পনা কৰিব পৰা নাছিলোঁ, আজি নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ নেতৃত্বত আমাৰ দেশত এই কামবিলাক হৈ আছে আৰু আগলৈও হৈ থাকিব। সারা দেশে আজি একটাই সংবিধান, ভাৰতৰ সংবিধান। একজনেই প্ৰধানমন্ত্ৰী, ভাৰতের প্ৰধানমন্ত্ৰী। কিন্তু আগত কংগ্ৰেছে জম্মু কাশ্মীৰক দেশৰ পৰা দূৰত ৰাখিছিল। আপোনালোকে জানে যে আমাৰ দেশত 500 বছৰ আগতে মোগল আহিছিলে আৰু মোগলে এটা এটাকৈ আমাৰ হিন্দুৰ মন্দিৰবিলাক ধ্বংস কৰিছিলে। ভগৱান শ্ৰীৰাম আমাৰ বিষ্ণুৰ কৃষ্ণৰ 10 অৱতাৰৰ এটা অন্যতম অৱতাৰ। ভাৰতৰ মানুহে ভগৱান শ্ৰীৰামক পূজা কৰে, কিন্তু বাবৰে সেই ৰাম জনমভূমি ভাঙি তাত বাবৰি মছজিদ বনাইছিলে। কৃষ্ণ জন্মভূমি, আজিও আপোনালোকে দেখিব যে কৃষ্ণ জন্মভূমি আজিও এটা অংশ তাত হিন্দুৰ হাতৰ পৰা কাঢ়ি ৰখা হৈছে। কাশী বিশ্বনাথত আপোনালোকে মন্দিৰ গলে দেখিব যে তাত জ্ঞানবাপী মসজিদ আছে আৰু তাত শিৱলিংগও আছে। মসজিদ আগত আহিছিল নে শিৱলিংগ আগত আহিছিল, এতিয়া তাৰ পৰীক্ষা নিৰীক্ষা হৈ আছে। কিন্তু এই কথাবিলাক কেতিয়াও আগবঢ়া নাছিলে। প্রধানমন্ত্রী মোদী ডাঙরিয়ায় সিদ্ধান্ত ললে
যে 500 বছৰৰ এই যে বাবরে রামক বন্ধ করে রাখিছিল প্রভু শ্রীরামক আমি ভব্য মন্দির করব লাগিব, তেখেতৰ প্রাণ প্রতিষ্ঠা করব লাগিব। আজি আপোনালোকে দেখিলে যে নরেন্দ্র মোদীর নেতৃত্বত আজি আমার হিন্দু সমাজে ভগবান শ্রীরামর মন্দির আকো উভতাই পালে, আজি মন্দিরর প্রাণ প্রতিষ্ঠা হল। জয় জয় শ্রীরাম। রাহুল গান্ধী, সোনিয়া গান্ধী মন্দির প্রতিষ্ঠার দিনাখন আমি মাতিছিল যে আপনালোকও আহক, ইয়াত কংগ্রেস বিজেপি বলি কোনো কথা নাই, সকলে আহি প্রভু শ্রীরামর প্রাণ প্রতিষ্ঠাত অংশগ্রহণ করক। কিন্তু কংগ্রেস পার্টি তেওঁলোকে এই ভগবান শ্রীরামর প্রাণ প্রতিষ্ঠা উৎসবত যোগদান নকরিম। আপনাদের সকলে টিভিত চাই আসলে না নাই রাম মন্দির প্রাণ প্রতিষ্ঠা চাইছিল নাই? কোনে কোনে চাইছিল হাত ডাঙর? সবাই চাইছে? আপনার যেতিয়া টিভিত রাম মন্দিরর প্রাণ প্রতিষ্ঠা চাই আসিল, তেতিয়া নগাঁওত রাহুল গান্ধীয়ে ধর্ণা দি আছিল। তার মানে রামর প্রতি কোনো সন্মান নাই, কৃষ্ণর প্রতি কোনো সন্মান নাই। আমি মন্দির, আমি মন্দির উৎসব চাই আছো, টিভিত সকলে রাম মন্দিরর প্রাণ প্রতিষ্ঠা চাই আছে, আর রাহুল গান্ধীয়ে রাস্তাত বহি সেই সময় তামাশা করে আছে। আজি আপনালোকে চাও, কংগ্রেসের এজন সভাপতি আছে, তেওঁৰ নাম ভূপেন বৰা। অসমত লাভ জেহাদৰ কথা হৈ থাকে, আমি লাভ জেহাদৰ বিপক্ষে কাম করো। ভূপেন বৰাই কয় যে কৃষ্ণই লাভ জেহাদ কৰিছিল। আপোনালোকে চিন্তা কৰক যে রাম আর কৃষ্ণর বিষয়ে ইমান বেয়া কথা কোনে কব পারে? খালি কংগ্রেস পার্টিয়ে কব পারে, আর কোনেও কব নোৱাৰে। আজি কংগ্রেস পার্টিয়ে রামকো সমালোচনা করে, কৃষ্ণকো সমালোচনা করে। কেইদিনমান আগতে আমার যোরহাটত কংগ্রেসের কেন্ডিডেট উঠিছে গৌরব গগৈ। ধুনিয়াকৈ ঈদর দিন আছিলে, শিবসাগরত নামাজ পড়ি আছে, আমি আপত্তি করা নাই। আপনালোক হিন্দুর মিটিংতো আহক, মুসলমানের ঈদতো যাও, আমার কোনো আপত্তি নাই। কিন্তু যিজন মানুহে ঈদর দিনা নামাজ পড়িব পারে, তেওঁ প্রভু শ্রীরামর মন্দিরত কিয় যাব নোৱাৰে? এই প্রশ্নটো আমার হিন্দু সমাজক লাগে। আজি কংগ্রেসের হাতত তার উত্তর নাই, কিন্তু আমি আমি মুসলমান মানুষকো ঈদত শুভেচ্ছা দিও, বরদুয়া থানতো যাও, প্রভু শ্রীরামর মন্দিরতো যাও। কিন্তু কংগ্রেসে হিন্দুর মন্দিরত যাব ভয় করে, রামর মন্দিরত যাব ভয় করে। মই কংগ্রেসীবিলাকক কব খুজো যে আপনালোকে যেতিয়ালৈকে রামর মন্দিরত না যায়, তেতিয়ালৈকে ভারতত শাসনের উচরতো আপনালোকে আহিব নোৱাৰে। এই কথা হিন্দুর মনের কথা। ভারতের গৌরব গোটেই বিশ্বতেই, ইয়ার সন্মান স্ট্রং মানে মাইথন স্টিল। বিহুৰ বতৰ নিৰ্বাচনী প্ৰচাৰ চলাবলৈ কাইলৈ অসমলৈ আহিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী। দুদিনীয়া কাৰ্যসূচীত কাইলৈ গুৱাহাটীলৈ আহিব প্ৰধানমন্ত্ৰীগৰাকী। মঙলবাৰে গুৱাহাটীত বিজেপি প্ৰাৰ্থী বিজুলী কলিতা মেধিৰ হৈ প্ৰচাৰ চলাব প্ৰধানমন্ত্ৰী। কাইলৈ নিশাটো গুৱাহাটীতে কটাই বুধবাৰে নলবাৰীত বিশাল জনসভাত অংশ ল'ব। বৰপুৰাত অনুষ্ঠিত বিশাল জনসভাটো বৰপেটা লোকসভা সমষ্টিৰ বিজেপি প্ৰাৰ্থী তথা
গপর প্রার্থী ফণীভূষণ চৌধুরীর হয়ে প্রচার চলাব প্রধানমন্ত্রী মোদিয়ে। ইপিনে প্রধানমন্ত্রীর অসম ভ্রমণক লৈ অধিক তৎপর হয়েছে রাজ্যিক বিজেপি। নলবাৰীৰ নির্বাচনী সভাক লৈ বৰকুৰাত চলিছে ব্যাপক প্রস্তুতি। প্রধানমন্ত্রীর সভাস্থলীর প্রস্তুতির বুজ লবলৈ নলবাৰী বৰকুৰাত উপস্থিত হয় মন্ত্রীর পৰা মুখ্যমন্ত্রী। আমি পোনপটীয়াকৈ সংযুক্ত হৈছোঁ আমাৰ সাংবাদিক দীপাংকৰ দাসৰ সৈতে। দীপাংকৰ, আপোনাৰ ওচৰলৈ আহিছোঁ আৰু ইতিমধ্যে ব্যাপক প্ৰস্তুতি, কাইলৈ যিহেতু প্ৰধানমন্ত্ৰী আহিব তাৰ বাবে এতিয়া সকলোৱে বুজ লৈছে প্ৰস্তুতি এটা কেনেধৰণে আগবাঢ়িছে? নিশ্চয় প্ৰিয়ংকা, চলিত বছৰত চাৰিটা মাহ গৈছে আৰু এয়া হৈছে তৃতীয়বাৰৰ বাবে প্ৰধানমন্ত্ৰীগৰাকীৰ অসম ভ্ৰমণৰ কাৰ্যসূচী আৰু বিশেষকৈ নিৰ্বাচনীৰ যি ৰণদংকা বজাবলৈ প্ৰধানমন্ত্ৰীগৰাকী আহিব আৰু কেইবাটাও কাৰ্যসূচী আছে আৰু গুৱাহাটীত তেওঁ কাইলৈ আবেলিৰ ভাগত উপস্থিত হ'ব আৰু বিমানবন্দৰৰ পৰা কইনাধৰা ৰাজ্যিক অতিথিশালালৈ তেওঁ আবেলি যি পথছোৱাৰে যাব, তাৰ সেই পথছোৱাৰতে কিছু কাম কাজ চলি আছে, তাৰে কিছু মই দৃশ্য এই মুহূৰ্তত পোনপটীয়াকৈ দৰ্শকসকলক দেখুৱাম। কাৰণ এয়া হৈছে সদাব্যস্ত জি এছ ৰোড আৰু জি এছ ৰোডৰ দুয়োটো পাৰে বেৰিগেট লগোৱা হৈছে আৰু অৰ্থাৎ এই যিটো বেৰিগেট লগোৱা হৈছে এই বেৰিগেটৰ দুয়োফালে জনতাৰ সমাগম হ'ব আৰু সেই জনতাক এক প্ৰকাৰ সম্ভাষণ জনাব প্ৰধানমন্ত্ৰীগৰাকীয়ে। আৰু দেখিব আপোনালোকে যে ডিভাইডাৰৰ মাজত এইদৰে বেৰিগেটৰ অৰ্থাৎ বাঁহেৰে কিছু সংযোগী কৰা হৈছে, বাঁহেৰে বেৰিগেট সজোৱা হৈছে। ঠিক একেবাৰে যদি আমি চাওঁ তেতিয়াহ'লে এয়াৰপৰ্টৰ পৰা লংকেশ্বৰ হওক, আদাবাৰী, মালিগাঁও, ঠিক একেদৰে আঠগাঁও আদি বিভিন্ন অঞ্চলত বিবৰুৱা হয়, উলুবাৰী হয়, জি এছ ৰোড হয় প্ৰধানমন্ত্ৰীৰ কনভয় আগবাঢ়িব কইনাধৰা অভিমুখে। গতিকে এই পথছোৱাৰে একাংশ জনসমাগমৰ এক প্ৰকাৰ পৰিৱেশ হ'ব আৰু সেই জনতাক উদ্দেশ্যে চলিত বাহনৰ পৰাই গৈ থকা বাহনৰ পৰাই এক প্ৰকাৰ প্ৰধানমন্ত্ৰীগৰাকীয়ে সম্ভাষণ জনাব আৰু তেওঁক আদৰিবলৈ এক প্ৰকাৰ ৰাজ্যিক বিজেপিৰ ফালৰ পৰাও প্ৰস্তুতি মুহূৰ্তত তুংগত হোৱা দেখিবলৈ পোৱা গৈছে। আৰু তেওঁ পৰহি দিনাখন 17 তাৰিখে নলবাৰীৰ বৰকুৰাত এখন বিশাল জনসভাত তেওঁ অংশ ল'ব আৰু সেই জনসভাত এক প্ৰকাৰ নামনি অসমৰ যি বৰপেটা লোকসভা সমষ্টি আছে আৰু সেই 3 নম্বৰ লোকসভা সমষ্টিৰ যিগৰাকী মিত্ৰজোঁটৰ প্ৰাৰ্থী ফণীভূষণ চৌধুৰী তেওঁক সমৰ্থন কৰাৰ উদ্দেশ্যে তেওঁৰ ছাপৰ্টত প্ৰধানমন্ত্ৰীগৰাকীয়ে এক প্ৰকাৰ ৰণদুন্দুমি বজাব। গতিকে তাৰপিছত তেওঁ অৰুণাচললৈ যাব, কেতবোৰ উত্তৰ পূৰ্বাঞ্চলত তেওঁৰ কাৰ্যসূচী আছে আৰু গুৱাহাটীৰ পৰিৱেশ মই আৰু এবাৰ দেখুৱাইছোঁ কাৰণ জি এছ ৰোডৰ যি পৰিৱেশ বৰ্তমান দেখিবলৈ পোৱা গৈছে, ডিভাইডাৰৰ দুয়োফালে যদি চোৱা যায় তেতিয়াহ'লে বাঁহৰ বেৰিগেট ইয়াত সংযোগ কৰা হৈছে কাৰণ যিসমূহ জনতাৰ ইয়াৰ সমাগম ঘটিব প্ৰধানমন্ত্ৰীগৰাকীক আদৰিবলৈ গুৱাহাটীৰ যি মুঠ 60টা ৱাৰ্ড আছে সেই ৱাৰ্ডৰ কাউঞ্চিলাৰসকলক এক প্ৰকাৰ বিজেপিৰ ফালৰ পৰা নিৰ্দেশ দিয়া হৈছে যাতে কাউঞ্চিলাৰসকলে তাৰ অঞ্চলৰ লোকসকলক লৈ আহি প্ৰধানমন্ত্ৰীক যাতে আদৰণি জনাব পাৰে সেই ধৰণৰ এটা কাৰ্যসূচী তেওঁলোকে ৰূপায়ণ কৰিব। আৰু নিশাৰ ভাগত তেওঁ ৰাজ্যিক অতিথিশালাত তেওঁ কটাব, মুখ্যমন্ত্ৰীকে ধৰি ৰাজ্যিক কেবিনেটৰ মন্ত্ৰীসকলে নিশা প্ৰধানমন্ত্ৰীক সাক্ষাৎ কৰিব কৰি নলবাৰীত 17 তাৰিখে অৰ্থাৎ বুধবাৰে নিশ্চয়কৈ দীপাংকৰ যিহেতু কালি আহি উপস্থিত হ'বহি প্ৰধানমন্ত্ৰীগৰাকী আৰু কেইবাখনো জনসভাত অংশগ্ৰহণ কৰিব আৰু কেইবাটাও কাৰ্যসূচী যিহেতু লৈ আহিছে প্ৰধানমন্ত্ৰীগৰাকীয়ে, কাইলৈ কিমান সময়ত আহি উপস্থিত হ'বহি আৰু তাৰ পিছৰ যি কাৰ্যসূচী কেনেকুৱা হ'ব কালি দিনটোৰ? নিশ্চয় প্ৰিয়ংকা, এই মুহূৰ্ততে প্ৰশাসনৰ ফালৰ পৰা সেই সময়সূচী নিৰ্ধাৰণ কৰা হোৱা নাই কাৰণ আবেলি বুলি কোৱা হৈছে, কাৰণ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মায়ো সংবাদ মাধ্যমৰ আগত জানিবলৈ দিছে যে প্ৰধানমন্ত্ৰীগৰাকী আহিব আৰু প্ৰধানমন্ত্ৰীগৰাকীৰ যি সময়সূচী সেয়া হয়তো আজি বিয়লিৰ ভাগত প্ৰকাশ পোৱাৰ পূৰ্ণ সম্ভাৱনা আছে আৰু আমি আৰক্ষীৰ শীৰ্ষ বিষয়াসকলৰ সৈতেও আমি যোগাযোগত অব্যাহত ৰাখিছোঁ কাৰণ তেওঁলোকে প্ৰেছ বিবৃতি যোগে তেওঁলোকে জনাব কাৰণ যান বাহনৰ চলাচলৰ ক্ষেত্ৰতো কেতবোৰ নীতি নিৰ্দেশনা থাকিব কাৰণ যিসমূহ গধুৰ যান বাহন থাকে সেই বাহনসমূহত অল্টাৰনেট ৰোড হিচাপে হয়তো যি 27 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ আছে সেই ঘাইপথত কেতবোৰ নীতি নিৰ্দেশনা থাকিব। গুৱাহাটীৰ মাজেৰে যোৱা জি এছ ৰোডটোত এক প্ৰকাৰ কাইলৈ সন্ধিয়াৰ পৰা এক প্ৰকাৰ নিষেধাজ্ঞা থাকিব সাধাৰণ যান বাহন চলাচল কৰাৰ ক্ষেত্ৰত। গতিকে বিকল্প যি যোগাযোগ ব্যৱস্থা সেই ব্যৱস্থাৰ ক্ষেত্ৰত নীতি নিৰ্দেশনা ট্ৰাফিক ডি চি পিৰ ফালৰ পৰা হয়তো জনোৱা হ'ব কিন্তু মই পুনৰ সেই জি এছ ৰোডৰ পৰিৱেশটো দেখুৱাইছোঁ দৰ্শকসকলক কাৰণ জি এছ ৰোডত বৰ্তমান এক প্ৰকাৰ মজবুত যি বাঁহৰ বেৰিগেট ইয়াত সংযোগ কৰা হৈছে আৰু বাঁহৰ বেৰিগেটসমূহৰ দুয়োফালে নিৰ্ধাৰণ কৰা হ'ব যে ইয়াত জনতাৰ সমাগম কৰা হ'ব আৰু সেই হাজাৰ হাজাৰ জনতাৰ মাজেৰে এই জি এছ ৰোডৰ মাজেৰে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ কনভয় আগবাঢ়িব কইনাধৰা অভিমুখে। গতিকে কাৰ্যসূচীসমূহ আৰু সময়সূচী প্ৰকাশ কৰিব আমি দৰ্শকসকলক জনাম কাৰণ আৰক্ষী ফালৰ পৰাও এক প্ৰকাৰ সংবাদমেল যোগে তেওঁলোকে মোদীৰ ভ্ৰমণসূচীক লৈ কেতবোৰ নীতি নিৰ্দেশনা থাকিব সেই আমি সূচীসমূহ দৰ্শকসকলক জনাবলৈ চেষ্টা কৰিম কাৰণ প্ৰধানমন্ত্ৰী আহিব, ৰাজ্যিক বিজেপি লগতে যিসমূহ শাসকীয় পক্ষৰ যিটো যন্ত্ৰ আছে সেই যন্ত্ৰ এক প্ৰকাৰ বৰ্তমান ব্যস্ত হৈ পৰা কিন্তু এই মুহূৰ্তত দেখিবলৈ পোৱা গৈছে। হয়, নিশ্চয়কৈ ধন্যবাদ জনাইছোঁ দীপাংকৰ এই মুহূৰ্তত আপোনাক। ইতিমধ্যে প্ৰস্তুতি প্ৰায় তুংগত আছে, সকলো প্ৰস্তুতি ইতিমধ্যে আৰম্ভ কৰিছে আৰু কাইলৈ যিহেতু আহি পাব তাৰ বাবে এতিয়া ব্যস্ত, সকলো ব্যস্ত হৈ পৰিছে প্ৰশাসনৰ ফালৰ পৰা আৰক্ষীকে ধৰি এতিয়া সকলো প্ৰস্তুতিৰ বুজ লৈছে মন্ত্ৰী বিধায়কৰ পৰা মুখ্যমন্ত্ৰীলৈকে সকলো।
ধন্যবাদ জানাইছো। আব্দুর রশিদ মণ্ডলক প্রাণ নাশর ভাবুকি, ফোন যোগে ভাবুকি আব্দুর রশিদ মণ্ডলক নিশা 11টা বজাত এটা নম্বৰৰ পৰা আহিছিল ফোন, নম্বৰটো হৈছে 9101767609 9101767609। এই নম্বৰৰ পৰা ফোন আহিছিল মণ্ডললৈ, ৰকিবুলক কিয় বিৰোধ কৰিছো বুলি সুধিছিল। বঙালী ভাষাতে জয়পুৰৰ পৰা ফোন কৰিছিল আৰু এনেধৰণৰ কথা কৰিছিল, এনে প্ৰশ্ন কৰিছিল আৰু এই কথা অচি বা ডি চিক কোৱা হৈছে। আব্দুর রশিদ মণ্ডলক ফোনত দুই তিনিজন মানুহৰ মাত শুনিছে বুলি মণ্ডলে মন্তব্য কৰিছে যে তেওঁ ফোনত কথা পাতি থাকোঁতে দুই তিনিজন মানুহৰ মাত শুনা গৈছে, তেওঁলোকে ৰকিবুল হুছেইনৰ ভক্ত হ'ব পাৰে, মোক অপমান কৰিছে, এনেদৰে মন্তব্য কৰিছে আব্দুর রশিদ মণ্ডলে। কালি মিটিঙৰ পিছত মই ধৰক ৰাতি ঘৰত আহি পাইছোঁ, মিটিঙৰ সন্ধিয়াৰ ভাগতে শেষ হৈ গৈছে, ৰাতি 11টামান বজাত, 11টামানতে এটা নাম্বাৰৰ পৰা মোলৈ ফোন আহিল 9101767609, যে মই ৰকিবুলক কিয় অফচ কৰি আছোঁ, যে মই ৰকিবুলক কিয় অফচ কৰি আছোঁ এইটোলৈ আৰু ভাবকি আৰু চাই ল'ম কিবা কি কৰিম। মই কওঁ তুমি কোনে কৈ আছা, যে মই জয়পুৰৰ পৰা কৈ আছোঁ, চাই ল'ম। বঙালী ভাষাতে কৈছে, বঙালী ভাষাতে কৈছে যে চাই ল'ব, আপুনি ৰকিবুলক বিৰোধিতা কৰি আছে। গতিকে লগে লগে মই ফোন কাটি দি ৰাতিৰ হেৰি তেতিয়া মই যেতিয়া লিখিছোঁ মষ্ট প্ৰবাবলি মোৰ মোবাইলে চাব পাৰিম, 11:30 বজাত মই এইটো ফোন কাটি দিয়ে, লগে লগে মই এইটো কমপ্লেইন লোকেল অচিলৈ লিখি পেলাই তাৰ কপি ডি চি আৰু এছ পিক দিলোঁ, হোৱাটছআপত কপিটো দিলোঁ, অচিকো টেলিফোন কৰি জনালোঁ কথাটো, এছ পিকো জনালোঁ আৰু ডি চিকো জনালোঁ। এইটো অনুমানত কথা নোকোৱাই ভাল, অনুমানত কথা নোকোৱাই ভাল, যে নিশ্চয়কৈ এইটো এজন ভাল কংগ্ৰেছী ল'ৰা হ'ব বা ৰকিবুল হুছেইনৰ সাংঘাতিক হেৰি হেৰি অনুগামী এজন হ'ব, যিয়ে নেকি মই ৰকিবুল হুছেইন ডাঙৰীয়াক যে তেওঁৰ যে প্ৰাৰ্থিত্ব বিৰোধ কৰিছিলোঁ, তেওঁলোকে ভাবি লৈছে যে মই এতিয়াও ৰকিবুল হুছেইনক অপোজ কৰি আছোঁ। এতিয়াতো অপোজ কৰাৰ প্ৰশ্নই নাই, কাৰণ এইটো আছিল মই অপোজ কৰিছিলোঁ যেতিয়া কেণ্ডিডেট ছিলেকশ্যন নোহোৱালৈকে। কেন্দ্রীয় সিলেকশন হওয়ার পিছত অপোজ করা নাই, কেন্দ্রীয় সিলেকশন হওয়ার পিছত মই অপোজ করা নাই, মোক নির্বাচনী প্রচারত তেওঁ রাখা নাই, মই যোৱা নাই। প্রার্থীয়ে যেতিয়া নির্বাচনী প্রচারত মোক নিবিচারিব, আনকি কত মোর পোস্টার ব্যানারত মোর নাম না থাকিব, মিটিংত মাইকিংত মোর নাম নকব, মোর সমষ্টির ভিতরতেই হোক বা মোর সমষ্টির বাইরে ধুবরী লোকসভার বিভিন্ন ঠাইত, যেতিয়া পোস্টার ব্যানারত মোর নাম না থাকিব, মাইকিংত মোর নাম না থাকিব, আনকিও প্ৰাৰ্থীৰ যিটো হেৰি ভ্ৰমণসূচীত বেলেগ বেলেগ বিধায়কে কপি পাব, মোলৈ কোনো কপি মাৰ্ক কৰা নহয় বা পঠিওৱা নহয়, গতিকে তেনেকুৱা আনৱান্টেড ঠাইত মই যাব নোৱাৰোঁ, যাৰ কাৰণে নেতৃত্বক জনাই পেলাই মই গুৱাহাটী লোকসভা ঘূৰি আছোঁ, লোকসভাৰ প্ৰাৰ্থীয়ে মই যি বিচাৰিছোঁ। মানে প্ৰাৰ্থিত্ব লাভ কৰাৰ পৰা এতিয়ালৈকে ৰকিবুল হুছেইনে আপোনাক ফোন কৰিছে নে নাই? নাই, তেখেতসকল ডাঙৰ মানুহ, এতিয়া ৰকিবুল হুছেইন চাওক অসমৰ আটাইতকৈ ডাঙৰ মুছলিম লিডাৰ, তেওঁ আৰু আমাৰ নিচিনা মানুহক ফোন কৰাৰ সময় ক'ত আছে? আমাৰ নিচিনা মানুহকতো আমি আৰু হেৰি সৰু সুৰা এটা বিধায়কহে, তেখেতে ইমান ডাঙৰ লিডাৰ। মই নিজে মই বিচাৰিছোঁ, মই পঢ়ি দিব পাৰোঁ যে লাষ্টত চ' আই ৰিকুৱেষ্ট ইউ কাইণ্ডলি টু ৰেজিষ্টাৰ মাই কমপ্লেইণ্ট এণ্ড টেক এপ্ৰপ্ৰিয়েট একশ্যন এজ পাৰ লজ ফৰ প্ৰটেকশ্যন অফ মাই লাইফ। দিনে নিশাই নির্বাচনী প্রচার ব্যস্ত কেন্দ্রীয় মন্ত্রী সর্বানন্দ সোণোৱাল, পহিলা বহাগর নিশা 10 নং ওয়ার্ডত প্রচার চলালে ডিব্রুগড় লোকসভা সমষ্টি প্রার্থীগুলো, সংখ্যালঘু প্রধান অঞ্চলট কেন্দ্রীয় মন্ত্রী তথা ডিব্রুগড় বিজেপি প্রার্থীগুলোর প্রতি দেখা গল ব্যাপক সঁহাৰি, বিহু বতৰত সমর্থকক লগতৈ দিনে নিশাই এনেদরে প্রচার ব্যস্ত হয়ে পড়ল কেন্দ্রীয় মন্ত্রীগুলো। মই ৰঙালী বিহুৰ উপলক্ষে সকলোকে শুভেচ্ছা জনাইছোঁ আৰু আমাৰ লক্ষ্য হৈছে আমি একেলগে মিলি সকলোৱে মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ বলিষ্ঠ নেতৃত্বত ভাৰতবৰ্ষক আগন্তনত বিশ্বৰ তৃতীয়খন শক্তিশালী উন্নত অৰ্থনীতি ৰাষ্ট্ৰ হিচাপে গঢ় দিম। গতিকে সেই সংকল্পৰে আজি এই সভাত আমি সকলোৱে আলাপ আলোচনাত মিলিত হ'লোঁ। এই সভাত যিখিনি মানুহৰ মৰম চেনেহ পালোঁ এই কথাই আমাক স্পষ্টভাৱে এই ইংগিতে দিছে যে আগন্তক নিৰ্বাচনত বিজেপিয়ে শাৰী মাৰিব
আর বিজেপির প্রতি মানুষের আন্তরিকতা এইকারণে বৃদ্ধি হয়েছে, যি ধর্মই নহক কেউ, হিন্দু হোক, মুসলমান হোক, খ্রিস্টানে হোক, বুদ্ধিজ হোক, শিখে হোক, জৈন হোক, সকল ধর্মের লোকে মোদী ডাঙরিয়ার নেতৃত্বত সামাজিক ন্যায় পাইছে, সামাজিক সুরক্ষা পাইছে, অর্থনৈতিক উন্নয়নের সোনালী সুযোগ পাইছে, আর সকলে সন্মান সহকারে ভারতবর্ষের বুকত জিয়াই থাকবলে একটা শক্তিশালী অধিকার ভোগ করেছে। গতি মানে ভাবো যে বিজেপির ভাল কামর আজি সকল ধর্মের লোকে, সকল ভাষিক লোকে আজি বিজেপিকে আন্তরিকতার আঁকালি লৈছে, আর মোদী ডাঙরিয়ার নেতৃত্বক ভূয়সী প্রশংসা করেছে, তেখেতর নেতৃত্বর নেপথ অগাধ বিশ্বাস রাখিছে। শিলচরত নো রোড নো ভোট স্লোগান, ধলাই গোপীনাথপুরত পথর জরাজীর্ণ রূপ, পরিমল শুক্লবৈদ্যর সমষ্টিত উন্নয়নের ফোপোলা স্বরূপ, দীর্ঘদিন ধরে পথটি মেরামতি নকরাত উলাই আহিল স্থানীয় লোক, পথটি নির্মাণ নকরিলে ভোট বর্জনের সিদ্ধান্ত স্থানীয় লোকের। মীরা বরঠাকুরের সংবাদমেল, দুটা দিন পূর্বে মুখ্যমন্ত্রী গুয়াহাটি পরিষদ নির্বিষায় বিধায়কক লৈ আলোচনা করেছে আর এই গোপন বৈঠকত বৃহৎ ফাট মারিছে। আমালো এই খবর আহিছে, মুখ্যমন্ত্রী কংগ্রেসের খবর পায় আমিও খবর পাও বিজেপির ভিতরুয়া খবর, মীরা বরঠাকুরক বহুপলকী আখ্যা মুখ্যমন্ত্রী, কংগ্রেসের বি টিমর সহ সরকার চলাইছে মুখ্যমন্ত্রী, আমি OPS মূল্যবৃদ্ধির উপরতো মাত মাতি, তিনিচুকীয়াত অমিত শাহর অনুষ্ঠানত সর্বানন্দ সোণোৱালে কিয় উপস্থিত নাথাকিল বলেও প্রশ্ন করেছে মীরা বরঠাকুরে। মেরুদণ্ডহীন মন্ত্রী অতুল বরাই আমাক সমালোচনা করে লাভ নাই, বিজেপির সকল ভিতরুয়ার কথা আমিও গম পাও বলে তীব্র সমালোচনা করেছে মুখ্যমন্ত্রী। 2026 কংগ্রেসের বি টিমক AIDF আর AJPর সহ বাজপেয়ী ভবন দখল করে সরকার করব, কাইলৈ 10 বজাত মনোনয়ন পত্র দাখিল করব মীরা বরঠাকুরে, মুখ্যমন্ত্রী বাজপেয়ী ভবনত MCL লগাই সুরক্ষা করক, 2026 AJPর সরকার করার পরিকল্পনা করেছে সেয়া মুখ্যমন্ত্রী অতুল বরাক বাজপেয়ী ভবনত আসনের ব্যবস্থা করে দিছে। অসমৰ মাননীয় মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা ডাঙরিয়ায় গুৱাহাটী GMCর গোটে কাউন্সিলার সকল আর গুৱাহাটী সমষ্টির অন্তর্গত বিধায়ক সকলক লৈ এখন গোপন বৈঠক করেছে, কিন্তু মুখ্যমন্ত্রীর যে গোপন কক্ষত বৃহৎ ফাট মেলিছে তার খবর আমি পাও। মুখ্যমন্ত্রী কই থাকে যে মুখ্যমন্ত্রী কংগ্রেসের খবর পায়, কংগ্রেসের রাজীব ভবনের খোলা খবর পায়, কিন্তু তেওঁৰ ক্লোজ ডোর গোপন কক্ষত কি আলোচনা হয় আমি খবর পাইছো। তেওঁ যোৰহাটত গৌরব গগৈ ডাঙরিয়াক বলে নোৱাৰি এতিয়া তেওঁ গোটেই টিমটো লৈ গুৱাহাটীলৈ আহিছে, গুৱাহাটীত AJPৰ বিধায়ক অতুল বৰাহতক কৈছে যে বহুবলকি মীরা বৰঠাকুৰ বুলি তোমালোকে প্ৰচাৰ কৰা, কাৰণ মীরা বৰঠাকুৰৰ বেলেগ আৰু কোনো ইস্যু নাই, আৰু পাৰিষদ সকলক কৈছে তোমালোকে একমুখে বহুবলকি মীরা বৰঠাকুৰ বুলি তোমালোকে প্ৰচাৰ কৰা। মই মুখ্যমন্ত্রীক কৈছো মই বহুবলকি খুব ভাল কথা, বহুবলকি কারণের কথাটো কি, অত্যাধিক করর বোঝা হয়েছে মানুষ, কম নে নকম এইটো বহুবলকি কথা নেকি? ভারতের গৌরব গোটেই বিশ্বতেই, ইয়ার সম্মান স্ট্রং মানে মাইথ অ্যান্ড স্টিল। দিস নিউজ।